प्रवासी पक्षियों की चहल पहल से सत्र नगरी माजुली गूंज उठा है। इस नदी द्वीप के विभिन्न जलाशयों में पक्षियों का मेला देखने को मिल रहा है। इन प्रवासी पक्षियों को देखने हेतु कई लोग हाथों में कैमरे लेकर आते हैं। व्यस्त जीवन की थकावट को दूर करने के लिए बहुत से लोग प्राकृतिक सौंदर्य का आनंद लेने यहां आते हैं। लेकिन सबसे दुर्भाग्यपूर्ण बात यह है कि धीरे धीरे माजुली में इन प्रवासी पक्षियों का आगमन कम हो रहा है। इसकी जड़ में कुछ दुष्चक्र लोगों का दुष्कर्म है। कुछ दुष्चक्र लोगों ने जहरीले पदार्थों का इस्तेमाल करते हुए विभिन्न स्थानों पर पक्षियों को मारने का काम जारी रखा है। ऐसी ही एक घटना रविवार को दक्षिण पाट इलाके में संघटित हुई है। ऐतिहासिक दक्षिण पाट सत्र के सत्राधिकारी ननी गोपाल देव गोस्वामी ने सत्र का 50 बीघा जमीन इन चिड़ियों के विचरण के लिए दे दिया था। सत्र द्वारा दिए गए इस जमीन में हर साल विभिन्न प्रकार के प्रवासी पक्षियां आते हैं और इन पक्षियों को देखने के लिए देश विदेशों के कई लोग भी यहां आते हैं। लेकिन कुछ दुष्चक्र लोगों की वजह से ये पक्षियां मौत के मुंह में जा रही है, जिसके चलते माजुली के जागरूक जनता ने ये अनुरोध किया है कि जल्द से जल्द इन पक्षियों को सुरक्षा प्रदान की जाए। 20 दिन मानर आगते प्रथम जेतिया मय एटा हा धरफाय धरफाय मरा देखिलु तेतिया पानी जथेष्ट द आसिले तेतियाय मय आमार जिजन विभागय माने ये फरेस्ट পশুপক্ষী বিভাগৰ যিজন আছিলে বিষয়া তেখেতলৈ মই ফোন কৰিছিলোঁ। তেখেতে যাম বুলি কৈ মোক কৈছে মই কাইলৈ যাম, আকৌ ফোন কৰিলে কয় পৰহিলৈ যাম। মই কৈছোঁ যে আপোনালোক অহালে হাঁহখিনি মাৰিয়েই শেষ কৰিব, আপোনালোকে অতি শীঘ্ৰে এই দুষ্কৃতিকাৰী কৰায়ত্ব কৰক। কিন্তু তেখেতসকলৰ কোনো কাণসাৰ নাই। তাৰপিছত মই সামাজিক মাধ্যম ফেচবুকত লিখিছিলোঁ, তাৰপিছতো কাৰো মানে গুৰুত্ব নাই। পৰহি তেনেকৈ আকৌ মই দুটা হাঁহ, এজন ল'ৰা মই চিনি নাপালোঁ যিহেতু মই ইয়াত থাকোঁ, ফাৰ্মত মই থাকোঁ, পানী আছে যথেষ্ট দ, ইয়াত পানী ঠায়ে ঠায়ে দ ঠায়ে ঠায়ে বাম, মই খেদি কৰি তাক ধৰিবগৈ নোৱাৰিলোঁ। এটা হাঁহ তেনেকৈ লৈ গ'ল, আজি ৰাতিপুৱাও এজন ব্যক্তিয়ে তেনেকৈ লৈ গ'ল, কিন্তু কুঁৱলীৰ কাৰণে মই মানুহজনক স্পষ্টকৈ দেখা নাপালোঁ। যি নহওক মই পৰহিও তেনেকৈ সেই আমাৰ বিভাগীয় কৰ্তৃপক্ষলৈ ফোন কৰিছোঁ, কালিও ফোন কৰিছোঁ, মোৰ মানুহজনেও ফোন কৰিছে, কিন্তু কাৰো কাণসাৰ নাই। গাফিলতি এটা আচৰিত কথা, যিখিনি এই হাঁহ পক্ষীখিনিক বধ কৰিবৰ কাৰণে যিবিলাক দৰৱ দিয়ে, কোৱা শুনা মতে সেইখিনি ধানৰ থোকত দিয়ে বা হেলৈ জাতীয় উদ্ভিদত দিয়ে। সেই ধানৰ থোকৰ পৰা, সেই হেলৈ জাতীয় উদ্ভিদৰ পৰা বৰষুণত এই দৰৱখিনি হাঁহৰ লগত সংসিত হ'ল, যাৰ ফলত আমাৰ গৰুৱে খাই পেলাই কেইবাটাও গৰু এতিয়ালৈকে মৰিছে। জনামতে 5-6টাৰ ওপৰত গৰু মৰিছে। গতিকে আজি প্ৰত্যক্ষ আপোনালোকে দেখিছে এইটো হাঁহ একোকাল পানীত ধৰফৰাই থকা দেখি মই গ'লোঁ। ভয়ো লাগে, তথাপিতো মই কাউলৈও কাণসাৰ নকৰি মই হাতত মোবাইলটো লৈ গৈছোঁ, যিহেতু মই ভিডিঅ' কৰি গৈছোঁ আৰু মই ফেচবুক লাইভ এটা দিছোঁ, যিটো লাইভ চাই আপোনালোকো আজি ইয়াত আহি উপস্থিত হৈছেহি। এই হাঁহটোক আনি মই লগত টেঙা বা পানী প্ৰথমতে মুখ চুখ ধুৱাই টেঙা খোৱালোঁ, তাৰপিছত কোনোবাই কোনোবাই কৈছে বোলে মিঠাতেল খুৱাব লাগে, মিঠাতেল খুৱাইছোঁ। এনেদৰে অকল এইটোৱে নহয়, এতিয়া যদি সেই আপোনালোকে দেখিছে যি পক্ষীকুল আছে, যিসকল পৰিভ্ৰমী চৰাইবিলাক আছে, তাৰ ভিতৰত যদি সোমাই কমেও এতিয়াও আৰু 10-15টা হাঁহ আপোনালোকে তাত পাব মৰি আছে। কুকুৰে খাইছে বা কাউৰীয়ে খাইছে, এনেকৈ এই পক্ষীখিনি বধ কৰিছে, যিবিলাক সুবিধাত পাইছে নিছে। কিন্তু আমি এই ফাৰ্মখনত, আমাৰ মোৰ ফিচাৰী আছে, ইয়াতে ফাৰ্ম আছে, ইয়াত থকাৰ সময়খিনিত তেওঁলোকে হয়তো আহিবলৈ সাহস নাপায়, পুৱতি নিশাতে আহে আৰু ৰাতি আহে তেওঁলোকে। আৰু এটা কথা ক'বই লাগিব, এই যিখিনি খুঁটিখিনি আছে সেই খুঁটিখিনিৰ কাষে কাষে এই চৰাইখিনি পৰে, নিশ্চয়কৈ তেওঁলোকেও সেই বিষয়ে অৱগত জানিব, তেওঁলোককো যদি সোধা হয় তেওঁলোকেও জানিব। আৰু আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে এই মুকলি যিখিনি মাটি আছে পক্ষী বিচৰণ কেন্দ্ৰ, ইয়াত গৰু ম'হৰ খুঁটি বনোৱাৰ অধিকাৰটো মই ভাবোঁ কাৰো নাই। এই খুঁটিখিনি থকাৰ কাৰণে হাঁহখিনি এই নিধনযজ্ঞ হৈছে বুলি মই এক প্ৰকাৰে ক'ব বিচাৰিছোঁ। আৰু হাঁহখিনিয়ে তাত ভয়ো খাইছে মানুহৰ সমাগম দেখিলে। গতিকে মই উপায়ুক্ত মহোদয়ক, আপোনালোকৰ যোগেদি মই উপায়ুক্ত মহোদয়ক এটাই অনুৰোধ জনাম, আপুনি অতি শীঘ্ৰে এই দুষ্কৃতিকাৰীক কৰায়ত্ব কৰক, বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দি এই পক্ষীকুলক ৰক্ষা কৰক, মই সেয়াই অনুৰোধ জনাইছোঁ। দক্ষিণপাট সত্ৰই বিচৰণ ক্ষেত্ৰ, পক্ষী বিচৰণ ক্ষেত্ৰ হিচাপে এখন স্বীকৃতি দিছিলে। হয়, 50 বিঘা মাটি আমাৰ দক্ষিণপাট সত্ৰৰ হস্তদেৱ সত্ৰাধিকাৰ শ্ৰী শ্ৰী ননী গোপাল দেৱ গোস্বামী প্ৰভুৱে 50 বিঘা মাটি এই পৰিভ্ৰমী পক্ষীসমূহৰ বিচৰণ কেন্দ্ৰ হিচাপে দান দি থৈছে। তাতে এই পক্ষীসমূহ আহি প্ৰতি বছৰে এনেকৈ আপোনাৰ কাতি আঘোণ মাহমানৰ পৰা আপোনাৰ বহাগ মাহমানলৈকে ইয়াত থাকে,
যিখিনি চালে চকু ৰোৱা ইমান ধুনীয়া এটা দৃশ্য। মই অকলে পক্ষীখিনি চাবলৈকে আহোঁ, আচলতে ঘৰত দহোবন কাটি কৰি হ'লেও মই ইয়ালৈ আহোঁ এই দৃশ্যটো উপভোগ কৰিবলৈ। গতিকে সেই মাটিখিনিত সেইফালে আপুনি যদি কেমেৰাটো দেখুৱাই দিয়ে, সেই যিখিনি আছে তাত কেইবাখনো খুঁটি বনাইছে, যাৰ বাবে পক্ষীসমূহে চৰাত কিছু মুকলিভাৱে চৰাত কিছু অসুবিধা হৈছে। আৰু মই সত্ৰাধিকাৰ প্ৰভুৰ লগতো এই বিষয়ে আলোচনা কৰিম, তেখেতেও যাতে এই সত্ৰৰ ভূমিৰ পৰা সেই গৰু খুঁটি মহৰ খুঁটিসমূহ যাতে ইয়াৰ পৰা আঁতৰাই দিয়ে, যিহেতু আমাৰ এই পক্ষীসমূহৰ যথেষ্ট কষ্ট হৈছে, এই পৰিভ্ৰমী পক্ষীসমূহৰ এইটো চাওক কিমান কষ্ট পাইছে। তাক এতিয়া মই জুইত সেকিবলৈ চেষ্টা কৰিম, যিকোনো প্ৰকাৰে মই তাক আজি বচাম বুলি ভাবিছোঁ। তাৰ ভাগ্য আচলতে নিয়ন্ত্ৰণ কৰিব, সি বাছে নে নাবাছে, তথাপিতো মই তাক প্ৰতিপাল কৰি আছোঁ এতিয়ালৈকে। মাজুলীৰ সচিন বৰাকী, ৰিপৰ্ট আসাম আদিত্য।